ফলাফল ঘোষণা হল সেই ফলাফলত আজি নগাঁও জি রামানুজন কনিষ্ঠ মহাবিদ্যালয় সেই কনিষ্ঠ মহাবিদ্যালয়ৰ কেইবাজনো ছাত্ৰ ছাত্ৰীয়ে স্থান লাভ কৰিবলৈ সক্ষম হৈছে বিজ্ঞান শাখাৰ প্ৰথম স্থান কলা শাখাৰ প্ৰথম স্থান দখল কৰিবলৈ সক্ষম হৈছে আমি দৃশ্যাংশসমূহ দেখাই আছো বৰ্তমান সময়ত আৰু জি পৰিবেশে পৰিবেশ আমি দেখাই আছো এই বিদ্যালয় জি অধ্যক্ষ অধ্যক্ষ আছে আমি তেখেতৰ সৈতে কিছু কথা কৰাৰ চেষ্টা কৰিম যে আজি আপোনাৰ বিদ্যালয়ৰ কেইবাগৰাকী ছাত্ৰ ছাত্ৰীয়ে স্থান লাভ কৰিবলৈ সক্ষম হৈছে কি ক'ব খুব আনন্দিত হৈছো কাৰণ কিয় এই ফলাফল গোটেই অসমৰ ৰাইজৰ নামত উৎসৰ্গিত কৰিছো কিয় অসমৰ ৰাইজৰ আশীৰ্বাদ শুভেচ্ছা মৰম যদি নাথাকিলহেঁতেন কেতিয়াও আমি এনে ফলাফল দাঙি ধৰিব নোৱাৰিলোহেঁতেন গতিকে মই সমূহ অসমবাসী ৰাইজৰ ভৰিত মই মূৰ থৈ সেৱা কৰিছো আশীৰ্বাদ কামনা কৰিছো যাতে আমি চেষ্টা কৰি যাব পাৰোঁ আমাৰ যিসকল শিক্ষাৰ্থী আছে আৰু গোটেই অসমৰ শিক্ষাৰ্থীসকল এই অনুপ্ৰেৰণাৰে অনুপ্ৰাণিত হওক হিমন্ত বিশ্ব ডাঙৰীয়াৰ সপোন বাস্তৱত পূৰাই উপায়িত হওক অসম গৈ ভাৰতবৰ্ষৰ ভিতৰত প্ৰথম স্থানত থাকক এতিয়ালৈকে 19 গৰাকীয়ে স্থান পাবলৈ সক্ষম হৈছে 19 গৰাকী বিজ্ঞান শাখাৰ এগৰাকী প্ৰথম দ্বিতীয় তৃতীয় গোটেই সোপা ৰামানুজ আৰু চায়েন্সতো ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড গোটেই সোপা ৰামানুজ কি ক'ম আৰু মই হয় ইতিমধ্যে 17 জনতকৈ অধিক ছাত্ৰ ছাত্ৰীয়ে ফলাফল লাভ কৰিছিল গতিকে এতিয়া আকৌ নতুনকৈ সংযোজন হ'ল 19 জন আছিল ৰামানুজন কনিষ্ঠ মহাবিদ্যালয়ৰ যি অধ্যক্ষ আমি তেখেতৰ পৰা কিছু কথা জনাৰ চেষ্টা কৰিলো আমি তোমাৰ পৰা কিছু কথা জনাৰ চেষ্টা কৰিম যে তুমি স্থান পাবলৈ সক্ষম হৈছা কি ক'বা কি নাম তোমাৰ সুবুদ্ধি দাস মা দেউতা ভগৱান শিৱ বাবা তাৰপিছত আমাৰ বিদ্যালয়ৰ সকলো শিক্ষক শিক্ষয়িত্ৰী স্কুলৰ সকলো শিক্ষক শিক্ষয়িত্ৰী মোৰ টেনৰ মেথছৰ ছাৰ ৰাজকুমাৰ ছাৰ সকলোৰ যোনটো আৰু মোৰ ফেমিলিৰ সকলো মানুহৰ যোনটো আশীৰ্বাদ আৰু নিজৰ যোনটো কেয়াৰ ডেডিকেশ্যন কি হ'ব বিচাৰি বা মই আইডল মেডিচিন পঢ়িম নহ'লে প্ৰিপেৰেশ্যন এনেকুৱা নাছিল যে মই মানে স্টেণ্ড কৰাৰ কাৰণে পঢ়া এনেকুৱা নাছিল মই জাষ্ট পঢ়াৰ কাৰণেই পঢ়িছো বিজ্ঞান শাখা দ্বিতীয় স্থান পাবলৈ সক্ষম হৈছে এয়া এক উখল মাখল পৰিৱেশ দেখিবলৈ পোৱা গৈছে আৰু আজি ৰামানুজন কনিষ্ঠ মহাবিদ্যালয় দেখাবলৈ চেষ্টা কৰিছো আৰু আমি ছাত্ৰ ছাত্ৰীসকল আছে তেওঁলোকৰ মাজৰ পৰা কিছু কথা পতাৰ চেষ্টা কৰিম হয় ছাত্ৰ ছাত্ৰীসকলো আজি তেওঁলোকৰ উখল মাখল পৰিৱেশ সকলে আনন্দ ফূৰ্তি কৰা দেখিবলৈ পোৱা গৈছে আৰু এনেদৰে আজি নগাঁও ৰামানুজন কনিষ্ঠ মহাবিদ্যালয় যি 19 জনকৈ ছাত্ৰ ছাত্ৰীয়ে অসমৰ ভিতৰত স্থান লাভ কৰিবলৈ সক্ষম হৈছে আৰু তাৰ পিছতে দেখিবলৈ পোৱা গৈছে ৰামানুজন কনিষ্ঠ মহাবিদ্যালয়ত এক উখল মাখল পৰিৱেশে বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে।